করোনা আক্রান্ত এগৰাকী ব্যক্তিৰ মৃত্যুৱে অধিক আতংকিত কৰি তুলিছে ৰাজ্যবাসীক কিয়নো প্ৰথমবাৰৰ বাবে ৰাজ্যত মৃত্যু হৈছে কোভিডৰ লক্ষণ নথকা এগৰাকী করোনা আক্রান্ত ৰোগীৰ আৰু ইফালে 32 গৰাকীলৈ বৃদ্ধি পালে ৰাজ্যত করোনা আক্রান্ত ৰোগীৰ মৃত্যুৰ সংখ্যা অধিক ভয়াবহ হৈ উঠিছে নেকি করোনা অসমৰ অধিক সংখ্যক কোভিড পজিটিভ লোকৰ দেহত নাই কোভিডৰ লক্ষণ দ্রুতগতিত বৃদ্ধি পোৱা কোভিড সংক্রমণৰ মাজতো সেয়া আছিল অসমবাসীৰ বাবে আশ্বাস পিছে সেয়া ধূলিচাত কৰি শুকুৰবাৰে আহিল এক ভয়ানক খবৰ কোভিড লক্ষণ নথকা এজন কোভিড পজিটিভ লোকৰ মৃত্যুৰ বাতৰি আইআইটি গুৱাহাটীৰ কোভিড হাস্পতালত মৃত্যু 53 বছৰীয়া এগৰাকী কোভিড আক্রান্তৰ লক্ষণীয়ভাৱে লোকজনৰ দেহত কোভিডৰ কোনো লক্ষণ নাছিল নাছিল আন কোনো ৰোগৰ লক্ষণ হঠাতে শৰীৰত অক্সিজেনৰ পৰিমাণ হ্ৰাস পাই এঘণ্টাৰ ভিতৰতে মৃত্যুমুখত পৰে লোকজন লোকজনৰ নাম ভৰেশ্বৰ নাথ কোভিডৰ কোনো লক্ষণ নথকা লোকজনৰ আকস্মিক মৃত্যুত উদ্বিগ্নতা প্ৰকাশ কৰিছে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আই চি এমাৰে লক্ষণ নথকা কোভিড আক্ৰান্তক ঘৰতে চিকিৎসাৰ পোষকতা কৰাৰ সময়তে এই বাতৰি কঢ়িয়াই আনিছে ভয়াবহ সংকেত আনহাতে জি এম চি এইচত পুনৰ মৃত্যু হৈছে 4গৰাকী কৰোনা আক্ৰান্তৰ জি এম চি এইচৰ আই চি ইউত চিকিৎসাধীন হৈ থকা অৱস্থাতে মৃত্যু ৰাখাল দেৱ ৰমেশ কায়স্থ সুখময় ভৌমিক আৰু আৰ্হি বৰুৱা শইকীয়াৰ লগতে বহুকেইজনৰ অৱস্থা সংকটজনক মইতো আই চি ইউত দেখি আহিলোঁ আমাৰ 30টা আই চি ইউ আছে দুজনক বাদ দি 28টাই বেয়া কেছ আছে আজিৰ দিনত যোৱাবাৰ যেতিয়া মই আই চি ইউত আছিলোঁ 12টা কেছ আছিলে আজি 30টা কেছ এতিয়ালৈকে আই চি ইউত আহিয়ে পাইছে আৰু হয়তো আৰু আহিব শুকুৰবাৰে 5জন লোকৰ মৃত্যুৰে ৰাজ্যত কৰোনা আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ সংখ্যা বৃদ্ধি পালে 32জনলৈ বৃহস্পতিবাৰে দিনটোতো মৃত্যু হৈছিল 5গৰাকী কৰোনা আক্ৰান্তৰ ক্রমাগতভাৱে দুটা দিনত 5গৰাকীকৈ কোভিড আক্ৰান্তৰ মৃত্যু বাতৰিয়ে উমান দিছে কি ভয়াবহ দিনলৈ আগবাঢ়িছে ৰাজ্য ইপিনে মহানগৰীৰ দুখন ব্যক্তিগত হস্পিতালৰ মৰ্গতে আছে দুটাকৈ কোভিড ৰোগীৰ মৃতদেহ দিছপুৰ পলিক্লিনিক আৰু এপল হস্পিতালত মৃত্যু ঘটিছিল 2গৰাকী কোভিড আক্ৰান্তৰ কিন্তু চৰকাৰৰ নিৰ্দেশ অনুসৰি কোভিড আক্ৰান্তৰ সৎকাৰ কৰিব লাগে প্ৰশাসনে ব্যক্তিগত চিকিৎসালয় দুখনে প্ৰশাসনক অৱগত কৰাৰ পিছতো প্ৰশাসনে কৰা নাই সৎকাৰৰ ব্যৱস্থা ফলত দুই মৃত ব্যক্তিৰ পৰিয়ালৰ মাজত হাহাকাৰৰ সৃষ্টি হৈছে বিভূতিত পৰিছে ব্যক্তিগত খণ্ডৰ হস্পিতাল দুখনো ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আৰু ইফালে এ এম চি এইচত মৃত্যু হোৱা প্ৰথমগৰাকী কৰোনা ৰোগীৰ মৃতদেহ সৎকাৰক লৈ বিভাগত এতিয়া ডিব্ৰুগড় জিলা প্ৰশাসন করোনা রোগীর মৃতদেহ কত সৎকার করব তাকে প্রশাসনের এটা চিন্তা কিয়নো মৃতদেহ নিজ গাঁওলে লোজার সিদ্ধান্ত আত্মীয় স্বজনের মৃত করোনা রোগীক বিপাঙত পড়ছে ডিব্রুগড় জেলা প্রশাসন মৃতদেহ কত সৎকার করব তাকে চিন্তিত হয়ে পড়ছে ডিব্রুগড় জেলা প্রশাসন বুধবাৰে অসম চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি হৈছিল চৰাইদেউৰ ভৱেন গগৈ নামৰ এজন ব্যক্তি নিমুনিয়াকে ধৰি বিভিন্ন ৰোগত আক্ৰান্ত হোৱা ভৱেন গগৈ চিকিৎসাধীন হোৱাৰ মাত্ৰ 6 ঘণ্টাৰ পিছতেই সাৱটি লৈছিল কৰুণ মৃত্যু মৃত্যুৰ পিছত ভৱেন গগৈৰ স্বাব পৰীক্ষাৰ ফলাফল আহিছিল কোভিড পজিটিভ আৰু ইয়াৰ পিছতেই সৃষ্টি হয় তীব্ৰ চাঞ্চল্য পেচেণ্টজন বহুত কমৰবিড কণ্ডিশ্যন থকা মানুহ তেখেতে ভৱেন গগৈ 72 বছৰীয়া মাত্ৰ 6 ঘণ্টা সময়হে তেওঁ থাকিলে আৰু যিহেতু তেওঁৰ থৰাচিক ভাতৃবাত ফ্ৰেকচাৰ আছে গতিকে তেওঁৰ আৰু চকত আছিলে গতিকে তেওঁ ভেণ্টিলেটৰ দিবৰ কাৰণে তেওঁ উপযুক্ত নাছিলে তেওঁৰ ইণ্ডিকেশ্যন নাছিলে বাকী তেওঁ অক্সিজেনেশ্যন দিয়া হৈছিলে বাকী আমি চিম্পটমেটিক ট্ৰিটমেণ্ট তেওঁ ছাপৰ্টিভ ট্ৰিটমেণ্ট গোটেইখিনি কৰা হৈছিলে ইফালে কোভিড পজিটিভ পোৱাৰ পিছতেই মৃতদেহ চৰাইদেউলৈ নিবলৈ অমান্তি হয় ভৱেন গগৈৰ পৰিয়ালৰ লোকে পৰিয়ালৰ লোকৰ এই সিদ্ধান্তৰ পিছতেই ডিব্ৰুগড় জিলা প্ৰশাসনে ভৱেন গগৈৰ মৃতদেহ নিজেই সৎকাৰ কৰাৰ সিদ্ধান্ত লয় যদিও ক'ত সৎকাৰ কৰিব তাকে লৈ বিপাঙত পৰে
চৰাইদেউলৈ মৃতশৰীৰ লৈ যোৱাত বিচৰা নাই, লৈ যাব বিচৰা নাই। সেইকাৰণে তেওঁক আমাৰ যিখিনি প্ৰটকল আছে, আমাৰ গভৰ্ণমেণ্ট গাইডলাইন আছে, সেইমতে সেই তেখেতৰ মৃতশৰীৰ ইয়াতে আমাৰ ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনে, আমাৰ ডেপুটি কমিশ্যনে দায়িত্ব লৈছে, ডিব্ৰুগড়তে সেই দাহ সংস্কাৰখিনি কৰা হ'ব। ইতিমধ্যে ভৱেন গগৈ চিকিৎসাধীন হৈ থকা ৱাৰ্ডটো কণ্টেইনমেণ্ট জ'নৰূপে ঘোষণা কৰিছে অসম চিকিৎসা মহাবিদ্যালয় কৰ্তৃপক্ষই। ডিব্ৰুগড়ৰ পৰা কেমেৰা পাৰ্চন দিনেশৰ সৈতে তমাছ বুঢ়াগোহাঁই, নিউজ 18 অসম নৰ্থ ইষ্ট। হোজাই পৰিবহণ বিষয়াৰ কাৰ্যালয়ত মহিলাৰ হাল্লা বল। কাৰ্যালয়ৰ পৰা এগৰাকী বিষয়াক বুকুত ধৰি বাহিৰলৈ টানি আনিলে এজাক মহিলাই, কিন্তু কিয়? হোজাইৰ পৰিবহণ বিষয়াৰ কাৰ্যালয়ত মহিলাৰ হাল্লা বল। মহিলাৰ দল এটাই এজন বিষয়াক দিছে দোষ, বিষয়াই ধৰিছে কাণত। বিষয়াৰ বুকুত ধৰি টানি অনা হ'ল বাহিৰলৈ। প্ৰথমেই মন কৰক এই দৃশ্যলৈ, চকীত বহি আছে এজন বিষয়া, মহিলাৰ এটা দলে বিষয়াজনক দি আছে গালি হবনি আৰু নীতি শিক্ষা। চকীত বহি থকা এই বিষয়াজন হৈছে হোজাই পৰিবহণ বিষয়া কাৰ্যালয়ৰ ডিলিং এছিষ্টেণ্ট বিষয়া ইনামুল হক। বিষয়াগৰাকীয়ে কাৰ্যালয়লৈ অহা এগৰাকী মহিলাক অশ্লীল প্ৰস্তাৱ দিয়াৰ লগতে মহিলাগৰাকীক উদ্দেশ্যি কৰিছিল কেতবোৰ আপত্তিজনক মন্তব্য। ইয়াৰ পিছতেই বিষয়াগৰাকীৰ বিৰুদ্ধে মৃত্যুমূৰ্তি ধাৰণ কৰিলে মহিলাৰ দলটোৱে। মহিলাৰ দলটোৱে এইদৰে চকীত বহাই নীতি শিক্ষা দিয়াৰ পিছত বিষয়াগৰাকীয়েও কাণত ধৰি বিচাৰে ক্ষমা। উত্তেজিত মহিলাৰ দলটোৱে বিষয়াজনক দিয়ে লপাত পাওঁ। ইয়াৰ পিছতেই বিষয়াজনৰ ভুল ধৰি বাহিৰলৈ টানি আনি ৰাইজৰ ওচৰত ৰাজহুৱাকৈ ক্ষমা বিচৰায়। হোজাইৰ পৰা প্ৰণৱ শৰ্মা, নিউজ 18 অসম নৰ্থ ইষ্ট। ৰাজ্যত আৰম্ভ প্লাজমা থেৰাপীৰে কোভিডৰ চিকিৎসা। জি এম চি এইচৰ কোভিড হাস্পতালত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰে প্লাজমা থেৰাপী। জি এম চি এইচৰ 30 আই চিউত 28 কৰোণা ৰোগীৰ অৱস্থা অতি সংকটজনক বুলি মন্তব্য কৰে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে। জি এম চি এইচৰ আই চিউত স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাক খবৰ লৈছে কোভিড আক্ৰান্ত হৈ সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ থকা ৰোগীসকলৰ বাৰ্তা বিনিময় কৰিছে ৰোগী চিকিৎসকেৰেও। তাৰ মাজৰে দুই এজনে ধন্যবাদো দিলে স্বাস্থ্যমন্ত্ৰীগৰাকীক। এয়া বৃহস্পতিবাৰৰ জি এম চি এইচৰ আই চিউত প্লাজমা থেৰাপী শুভাৰম্ভ কৰাৰ সময়ৰ দৃশ্য। সংকটজনক অৱস্থাত চিকিৎসাধীন ৰোগীসকলক আৰম্ভ কৰা হৈছে প্লাজমা থেৰাপী। কোভিড আক্ৰান্ত হৈ আৰোগ্য লাভ কৰা লোকৰ প্লাজমাৰে ৰোগীৰ চিকিৎসাকে কোৱা হয় প্লাজমা থেৰাপী। প্লাজমা থেৰাপীৰ শুভাৰম্ভণিত উপস্থিত থাকি প্লাজমা দানৰ বাবে কোভিড আৰোগ্যসকলক আহ্বান জনালে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে। আজি আমি প্ৰথম প্লাজমা থেৰাপী ইয়াত আৰম্ভ কৰিলোঁ আৰু ডক্টৰ লিপিকেশে যিটো প্লাজমা ডনেট কৰিছিল সেইটো আজি আমি ইয়াত আমাৰ ডক্টৰসকলে এজন পেচেণ্টক দিছে। পেচেণ্টজনৰ অৱস্থা খুবেই বেয়া, তথাপিতো আমি চাব খুজিছোঁ, যদি ভগৱানে কৰে নিশ্চয় তেখেতক ভাল কৰিব।
এইবাৰ চাওক স্বাস্থ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা জি এম চি এইচৰ আই চি ইউলৈ সোমোৱাৰ আগৰ দৃশ্য। পি পি ই কিট পৰিধান কৰিছে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে, চিকিৎসক নাৰ্ছৰ সহায়ত পৰিধান কৰিছে টুপিৰ পৰা জোতালৈ, সম্পূৰ্ণ সাজু হৈ প্ৰৱেশ কৰিছে আই চি ইউ কক্ষত। ৰোগীৰ কাষলৈ যোৱাৰ কাৰণক ব্যাখ্যা কৰিলে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে, এনেকুৱা ধৰণৰ কথা বতৰাই মই আজি ইয়াত আহিছোঁ, সকলোৰে মনটো ভাল যে মই তেওঁলোকৰ লগত থিয় হৈছোঁ। মই বুলি নহয়, যিকোনো স্বাস্থ্যমন্ত্ৰী বা যিকোনো মানুহ আহিলে কৰ্মীসকলে ভাল পায়। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। সেইসকলে যোৱাৰ পূৰ্বে দিনটোৰ শিৰোনামত লৈছো আন এটি চমু বাণিজ্যিক ব্যুৰো। 21 জুলাইৰ পৰা বাবা অমৰনাথ মন্দিৰলৈ যোৱাৰ সুযোগ পাব পাৰে ভক্তই। প্ৰতিদিনে কেৱল 500 ভক্তৰ সমাৱেশৰ অনুমতিৰে অমৰনাথ দৰ্শনৰ অনুমোদন দিব পাৰে প্ৰশাসনে, আৰু ইয়াৰ বাবে প্ৰস্তুতি আৰম্ভ কৰিছে প্ৰশাসনে। ইফালে ইয়াৰ মাজতে বৃহস্পতিবাৰৰ পৰা একাংশ বৈদ্যুতিন মাধ্যমযোগে আৰম্ভ হৈছে অমৰনাথ মন্দিৰৰ আৰতিৰ সম্প্ৰচাৰো। মহামাৰী কৰোনা ভাইৰাছৰ প্ৰভাৱ পবিত্ৰ তীৰ্থভূমি অমৰনাথত। দৈনিক হাজাৰ হাজাৰ তীৰ্থযাত্ৰীৰে ভক্তি ৰসেৰে জীপাল হৈ থকা অমৰনাথত কেৰেঙা পৰিৱেশ। বিগত বৰ্ষসমূহৰ দৰে এইবেলি বাৰ্ষিক অমৰনাথ যাত্ৰাৰ ক্ষেত্ৰত কেতবোৰ নতুন নীতি নিৰ্দেশনা জাৰি কৰা হৈছে। এইবেলি অমৰনাথ যাত্ৰাত দৈনিক 500তকৈ অধিক তীৰ্থযাত্ৰীয়ে প্ৰৱেশ কৰিব নোৱাৰিব মন্দিৰত। ইতিমধ্যে জম্মু কাশ্মীৰ প্ৰশাসনে অহা 21 জুলাইৰ পৰা অমৰনাথ যাত্ৰাৰ চিন্তা চৰ্চা অব্যাহত ৰাখিছে। উল্লেখযোগ্য যে কেন্দ্ৰীয় শাসিত অঞ্চলটোত এই পৰ্যন্ত 9000ৰো অধিক লোক আক্ৰান্ত হৈছে কোভিড-19ত। প্ৰায় 145গৰাকী লোকৰ মৃত্যু হৈছে, যাৰ পৰিপ্ৰেক্ষিতত চৰকাৰ প্ৰশাসনে অমৰনাথ যাত্ৰাৰ ক্ষেত্ৰত কিছু পলমকৈ গ্ৰহণ কৰিবলগীয়া হৈছে সিদ্ধান্ত। অমৰনাথলৈ যোৱা পেহেলগাম সম্পূৰ্ণৰূপে বৰফেৰে আবৃত্ত হৈ থকাৰ বাবে কেৱল বেলটল পথেৰেহে যাত্ৰা কৰিব পৰা হ'ব অমৰনাথ মন্দিৰলৈ। অমৰনাথ যাত্ৰাৰ এই প্ৰস্তুতিৰ সময়তে পবিত্ৰ তীৰ্থভূমি অমৰনাথত এক আধ্যাত্মিক নান্দনিক পৰিৱেশ। ভক্তসকলে আৰতি কৰি আৰাধনা জনাইছে দেৱাদিদেৱ মহাদেৱক। মহামাৰী কৰোনা ভাইৰাছৰ বিভীষিকা নাশ কৰিবলৈ প্ৰাৰ্থনা জনাইছে ভক্তসকলে। আৰতি বন্দনাৰে মুখৰ হৈ পৰিছে অমৰনাথ মন্দিৰ। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। জীৱনৰ বিয়লি বেলাত পথৰ দাঁতিত জীৱন সংগ্ৰাম বাক্সা ৰেহাল বৃদ্ধ দম্পতীৰ। শিল্পকৰ্মৰে মহিয়ান এই দম্পতীৰ এতিয়া স্মৃতি হৈ ৰৈছে গীত অভিনয়। লকডাউনৰ বাবে পদপথত পাচলি বিক্ৰী কৰি জীৱন নিৰ্বাহ কৰিছে স্বামী স্ত্ৰীয়ে। বাক্সা জিলাৰ বৰমা ৰাজহ চক্ৰৰ অন্তৰ্গত কাজলগাঁৱৰ মাজেৰে যোৱা বৰমা মুছলপুৰ পথৰ দাঁতিত ব্যস্ত এহাল ষাঠি ঊৰ্ধৰ দম্পতী। সকলোৰে চিনাকি দুখন মুখ। জীৱনৰ কণ্টকময় পথ সংগ্ৰামৰ মাজেৰে অতিবাহিত কৰিছে তেওঁলোকে। পথৰ দাঁতিত অকণমান শাক পাচলিৰে খুচুৰা ব্যৱসায়। তেওঁলোকৰ ঘৰ বৰপেটা জিলাৰ সৰ্থেবাৰীৰ বটিয়াত। নাম দিনেশ ভূঞা আৰু নমলা ভূঞা। আইচক্ৰীম বিক্ৰী কৰি ঘূৰি ফুৰা দিনেশ ভূঞাই লকডাউনৰ বাবে ঘৰতেই বন্দী। সেয়ে জীৱন নিৰ্বাহ কৰিবলৈ এতিয়া পথৰ দাঁতিত শাক পাচলি বিকিছে। 3 বছৰ পূৰ্বে বৰমালৈ আহি এটি জৰাজীৰ্ণ ঘৰ ভাড়ালৈ লৈ এই দম্পতীয়ে চলাই আহিছে জীৱন সংগ্ৰাম। কিন্তু দম্পতীহালৰ অতি জীৱন শিল্পকৰ্মেৰে মহিয়ান। পিছে নাই কোনো স্বীকৃতি। 1976 চনৰ পৰা সুদীৰ্ঘ প্ৰায় 26 বছৰ যাত্ৰানাট, মিনি থিয়েটাৰ আৰু পেচাদাৰী নাট্য দলত অভিনয় কৰি অভিনেতাৰ পৰিচয় পোৱা দিনেশ ভূঞা আজি অৱহেলিত। অতীতৰ কথা সুধিলে দুচকুৰে চকুলো নিগৰে।
করলো ২৬ বছর ধরে, কিন্তু মই যাতাতো আছো, থিয়েটারতো আছো, কিন্তু মই কোনো ধরনের এটা এককালীন সাহায্য হলেও মই পোৱা নাই। এই দুটা বুড়া বুড়ি আমি কত কি করবা লাগে আমাক দেহা পরামর্শখানি দিয়ক, আর আমার নিচিনা গরিব পরিয়াল এটাক আপনাদের বসার চেষ্টা করক। একই দশা পত্নী নমলা ভূঁয়ারও, ১২ বছর বয়সের পর অভিনয় আর নেপথ্য কণ্ঠশিল্পী রূপে বিভিন্ন নাট্যগোষ্ঠীত কণ্ঠদান করা নমলা ভূঁয়া এগারী অনাতাঁর শিল্পীও আছিল, কিন্তু সেয়া সকলো যেন এতিয়া মাথো স্মৃতি। বান্দিছে ঘর মিশা মিশাই দণ্ড বাজে গুসাই জি হুন্দ্রঙ্গে। মুশলপুরের পর মনোহর রাজবংশীর রিপোর্ট, নিউজ ১৮, অসম নর্থ ইস্ট। বিজেপি বিধায়ক সুরেন ফুকনের কার্যত অসন্তুষ্ট কংগ্রেসী বিধায়ক, ডুমডুমা সমষ্টিত আধারশিলা স্থাপন করাক লৈ ক্ষোভিত হয়ে পড়েছে কংগ্রেসী বিধায়কগী। কিন্তু সুরেন ফুকনের বিরুদ্ধে কোন কংগ্রেসী বিধায়কর এই ক্ষোভ? বিধায়ক সুরেন ফুকনে আধারশিলা মুক্তি করলে খং উঠিল বিধায়ক দুর্গা ফুকনের। এজন বিধায়ক আছে সুরেন ফুকন, যে কাণ্ড জ্ঞানহীন এজন বিধায়ক, যধায়ক নিজের পাওয়ার কি আছে একো নাজানে, নিজের এরিয়াটো ডেভেলপমেন্ট করবা নাই, লোকর সমষ্টিত অনাধিকার প্রবেশ করেছে। বিধায়কর মাজত লাগিছে হিমার কাজিয়া, করোনার বহা সংকটকালের মাজতেই সমষ্টিত গতিশীলতা আনার লক্ষ্যে বুধবারে ডুমডুমা বিধানসভা সমষ্টির অন্তর্গত গাভরুভেটি আর কুমসাং গাঁও পঞ্চায়েত স্থাপন করা হয়েছিল কেবাটাও আঁচনির আধারশিলা। পিছে ডুমডুমা সমষ্টিত গিয়ে আধারশিলা মুক্তি করলে ডিগবৈ সমষ্টির বিধায়ক সুরেন ফুকনে। তারপিছতেই আরম্ভ হয়েছে সীমাক লো বিধায়কর মাজত তুচ্ছ খাপর রাজনৈতিক বিবাদ। পিতা কথা আমি শুনেছো, গতি নিজের সমষ্টির ভালকে চাই লোক, আর নিজেকে ভাবিছে পারফেক্ট লিডার, কোনো পারফেক্ট লিডার নয়, মানুষ সমর্থনে নকরে। সুরেন ফুকনের এনে কার্যক নিশ্চয়ই নিন্দনীয়, আর এনে কার্যর পর বিরত থাকবে মানে আহ্বান জানাইছো, আর মুখ্যমন্ত্রীকে কইছো এনে কাণ্ড জ্ঞানহীন বিধায়কর কারণে বিজেপি দলটো আগর তুলনাত আজিলেকে এতিয়া ভাবমূর্তি ম্লান হবলে গৈ আছে। ডিগবৈৰ পৰা ৰীণা কাকতি গগৈ, নিউজ ১৮, অসম নৰ্থ ইষ্ট। আর করোনা ভাইরাসের বিভীষিকাক লৈ ঘনে ঘনে রাজ্য তথা গুৱাহাটীর দৃশ্যপথ সলনি হয়েছে। এই মুহূর্তের দুঃসংবাদ, রাজ্যত পুনের তিনগী কোভিড রোগীর মৃত্যু, জি এম সি এইচত চিকিৎসাধীন তিনি কোভিড রোগীর মৃত্যুর খবর, করোনাক্রান্ত অশোক জৈন জি এম সি এইচত মৃত্যু হয়, মৃত অশোক জৈনের ঘর আটগাঁও। ইফালে জালুকবাড়ীর করোনাক্রান্ত বিনোদ কুমারের মৃত্যু, সরু মটরিয়ার করোনাক্রান্ত দীপালী দত্তর মৃত্যু। রাজ্য করোনা রোগীর সংখ্যা ইয়াকে বৃদ্ধি পালে, মৃত্যুর সংখ্যা ৩৫ জন বৃদ্ধি পালে। পুনৰ জনাইছো, রাজ্যত পুনের তিনগী কোভিড রোগীর মৃত্যু, জি এম সি এইচত চিকিৎসাধীন অবস্থাত আন তিনগী রোগীর মৃত্যু, করোনাক্রান্ত হয়ে অশোক জৈন জি এম সি এইচত মৃত্যু হয়, মৃত অশোক জৈনের ঘর আটগাঁওত, জালুকবাড়ীত কোভিড ১৯ত আক্রান্ত হয়ে বিনোদ কুমারের মৃত্যু, আর সরু মটরিয়ার করোনাক্রান্ত দীপালী দত্তর মৃত্যু। ইয়াকে রাজ্যত ৩৫ জন বৃদ্ধি পালে কোভিড ১৯ত মৃত্যুর সংখ্যা। লকডাউনের পিছত শিলংর ভারত ভুটান সীমান্তর দাঁতগিরিত অর্থনৈতিকভাবে ব্যাপক প্রভাব পড়া পরিলক্ষিত হয়েছে। ভুটান সরকারের মুখ্য প্রবেশদ্বার বিগত চারি মাস ধরে বন্ধ করে রখাত দাঁতগিরিত এতিয়া ব্যবসায় বাণিজ্য স্তব্ধ হয়ে পড়েছে। এই রিপোর্ট আগবাই দিনটির শিরোনামের পর বিদায় লো, নমস্কার। চারি মাহে বন্ধ ভুটান গেট, ভুটানক কেন্দ্র করে গড় লৈ উঠা শিলংর দাঁতগিরি বজারত নিস্তব্ধতা, দোকান পোহারত নাই গ্রাহক, কর্মসংস্থাপনহীন হয়ে পড়েছে বহু লোক। করোনা সংক্রমণ রোধর পদক্ষেপ হিসাবে বন্ধ আছে ভারত ভুটানের যাতায়াত। চারি মাহে ভুটান গেট বন্ধ হয়ে থাকার ফলত ব্যাপক অর্থনৈতিক প্রভাব পড়েছে শিলংর দাঁতগিরিত। দাঁতগিরির বহু লোকরে জীবিকা ভুটান নির্ভর, ভুটান গেটর সমীপর ব্যবসায় বাণিজ্যও মূলত নির্ভর করে ভুটানের ওপরতে। মেক্সিমাম এতে 99% ভুটানত ডিপেন্ড করা মানুষ, বিভিন্ন কামত কাম করে, তাতে কোনোবা মেক্সিমাম তো এতে লেবারি আছে, তারপর ইলেকট্রিশিয়ান আছে, প্রফেশনাল।